হয় দৰঙৰ পশ্চিম প্ৰান্তত আমি উপস্থিত আছোঁ আমি প্ৰথমে পৰিৱেশ দেখুৱাব বিচাৰিছোঁ এয়া হৈছে চিপাঝাৰ সমষ্টিৰ অন্তৰ্গত দুনিৰ দুনী অঞ্চলৰ দৃশ্য ইয়াত ডিমিলা আৰু কালপানী নদীয়ে যি যিদৰে ভয়াৱহতাৰ সৃষ্টি কৰিছে বানপানী পৰিছে আমি সেই পৰিৱেশ দেখুৱাই আছোঁ পোনে পোনে সেই দৃশ্যাংশ দেখুৱাই আছোঁ ইয়াত যথেষ্ট সংখ্যক লোকৰ অভাৱ হৈছে খেতিপথাৰ ডুব গৈছে বিভিন্ন সমস্যাৰ সৃষ্টি হৈছে গোধৰণৰ পশুধনৰ খাদ্যৰ অভাৱ হৈছে আমি এই অঞ্চলৰ লোকো আছে আমি এই অঞ্চলৰ লোকৰ লগতো আমি পোনে পোনে কথা পাতিবৰ কাৰণে চেষ্টা কৰিম দাদা আপোনালোকৰ কি কি সমস্যা হৈছে আমাৰতো বহুত সমস্যা এতিয়াৰ পৰা পানীৰ কাৰণে ঘৰ যাব নোৱাৰি তাৰপিছত আমাৰ ঘৰৰ ভিতৰত জিঙি পানী হৈছে যোৱাকালি ৰাতিপুৱা পানীটো বহুত বেছি হৈ ৰাতিয়ে আধা ৰাতি উঠি থাকিলোঁ উঠি আহি কিনে আমি ঘৰত বাহিৰত থাকি থাকিলে ৰাতিপুৱাৰ পৰা আমি মানুহকে সেইবোৰত আহি জমা হৈ আছোঁ তাৰপিছত এতিয়া গৰু ছাগলী অন্যান্য হাঁহ পাৰ ৰখাৰ অসুবিধা খোৱা লোৱাৰ অসুবিধাটো হোৱাই নাই একো একো পোৱাই নাখাব লাগে এতিয়ালৈকে পুৱা যি খাইছিলোঁ সেনেকৈ আছোঁ কঠীয়া মৰিল পানীত মাছ গ'ল গৰু ছাগলী হাঁহ কৰা মানে বহুত অসুবিধা এতিয়া ডি চি বাইদেউ আহিছিলে আৰু এছ ডি চি বাইদেউ আহিছিলে তাৰপিছত আৰু গামোৰা হৈছে মণ্ডল আহিছে আৰু কোন খবৰ লোৱা মানুহ নাই এতিয়ালৈকে নাই কিমানখনমান গাঁও আপোনালোকৰ আপোনাৰ মই ত্ৰিছৰ পৰা প্ৰতি হ'ব এইফালে হাৰেঙৰ পৰা একদম হেৰিলৈকে হ'ব এই বগা চালালৈকে হ'ব এই গোটেইখিনি অঞ্চল বহুত বানৰ পানী পৰি আছে কমাৰ পানীটো বেছি হৈছে কমি যোৱাৰ লক্ষণ হোৱাই নাই এতিয়ালৈকে হয় নিশ্চিতভাৱে ক'বলৈ গ'লে প্ৰায় ত্ৰিছ পঁয়ত্ৰিছখন গাঁও এই বানত ডুব গৈছে আৰু অঞ্চলটোৰ লোক আছে আমি জানিব বিচাৰিম আপোনালোকৰ সমস্যাবিলাক ক'ত আছে দাদা আমাৰ সমস্যাটো এতিয়া মানে এনেকুৱা সমস্যা বানপানীৰ সমস্যাটো এক নম্বৰ বানপানীৰ পৰিচয়টো হৈছে আমাৰ ডিম ডিমবি কালপানী তাৰপিছত ডিমিলা কালপানী বাৰনি পানীয়ে আমাৰ ঘৰ দুৱাৰ পৰা বাট পথ গোটেইখিনি মানে সমস্যাত পেলাইছে তাতে গৰু ছাগলীয়ে হাঁহ পাৰ পৰা আদি কৰি কিন্তু আমাৰ কোনো চৰকাৰৰ পৰা বৰ্তমানলৈকে কোনো সুবিধাজনক আমাক একো দিয়া নাই কিন্তু শিবিৰ পাতি আছে বুলি গম পাইছোঁ কিন্তু অথচ শিবিৰলৈ যোৱাৰ আগত তাৰমানে আমাক কৈছে যে সকলোখিনি শিবিৰলৈকে ওলাবা কিন্তু ওলাৰ আগতে আমাৰ কিছুমান ঘৰৰ সমস্যা থাকে যেনে গৰুকেইটা ঠিক কৰি থৈ যাব লাগিব গৰু নিব নোৱাৰি পানীৰ মাজত গতিকে সেইকাৰণে আমি এতিয়া তাৰমানে কিছু দেৰিলৈকে বা কিছু সময়ৰ পিছতে আমি গোটেইখিনি মানুহে আমি শিবিৰলৈকে যাবলগীয়া আস্থান কৰিব লাগিব আৰু সেয়া তাৰমানে সন্ধিয়াৰ আগে আগে যাব লাগিব গতিকে সেয়ে আমি সকলো আমি চৰকাৰৰ পৰা আমি বিশেষভাৱে অনুৰোধ জনাইছোঁ যে আমাৰ এই সুবিধাজনকখিনি কৰি দিয়া তাৰ বাবে আমি বিশেষভাৱে অনুৰোধ জনাইছোঁ কাৰণ আমাৰ বৰ্তমান পানীৰ সা নচৰা অৱস্থা যিহেতু আমাৰ পৰিস্থিতিয়ে বাধ্যতা কৰাইছে গতিকে সেইকাৰণে আমি চৰকাৰক বিশেষভাৱে অনুৰোধ জনাইছোঁ তেওঁলোকে আমাৰ যাতে অসুবিধাটো দূৰ কৰে এইয়া মোৰ ক'বলগীয়া কথা বহু ধৰণৰ খাদ্য কেনেকুৱাকৈ আপোনালোকৰ বহু ধৰণৰ খাদ্যসমূহৰ বিশেষ অসুবিধা নাই কিছুমানে কলপচলা কাটিছে কিছুমানে খেৰৰ পূজাত যাব পৰা নাই তাকে কিবা কৰে আনি কলপাত কাটি দিছে গছৰ পাত কাটি দিছে গৰু পাতি দিছে কিন্তু ছাগলী বেপাৰ এটা বাঢ়ি আছে তাৰ পৰ্যায়তো আমাৰভাৱে বহুত অসুবিধা হৈছে মানুহৰটো বাদেই কিন্তু জীৱ জন্তুটোহে আমি বেছিকৈ চাবলগীয়া হৈছে কিন্তু চাওক কেনেকৈ কোনো একফালে ওলাব নোৱাৰি কেওফালে পানী পানীটো পানী কেওফালে পানী ইফালে যাব নোৱাৰি সিফালে যাব নোৱাৰি শৌচ পেচাব খাওঁ লোৱাৰ পৰা আদি কৰে এনেকুৱা সমস্যা যে জানো আমাৰ দমকল পৰি গৈছে পানীৰ সমস্যা গতিকে আমি এই সমস্যাৰ মাজত কেনেকৈ ভুগিম সেই আমি চৰকাৰক আমি বিশেষভাৱে অনুৰোধ জনাইছোঁ তেওঁ অসুবিধাটো দূৰ কৰে তাৰ বাবে মই বিশেষভাৱে অনুৰোধ জনাইছোঁ মই ক'বলগীয়া হয় নিশ্চিতভাৱে ক'বলৈ গ'লে এওঁলোকে পানীৰ অভাৱত ভুগিছে আৰু খাদ্যৰ অভাৱত বিশেষকৈ ভুগিছে আৰু এতিয়ালৈকে এওঁলোকে চৰকাৰীভাৱে কোনো ধৰণৰ সাহায্য পোৱা নাই বুলি আমাক অৱগত কৰিছে কি ক'ব বাইদেউ আপোনালোকে এতিয়া পানীখিনি বহুত বেছি হৈছে পানীবিলাক তাৰপিছত থাকিবৰ ঠাই নাই ঘৰ দুৱাৰ চোতালঘৰ চব তল গৈছে ৰাস্তা পদূলিকে উফালে পানী ওলাইছে পানী বৈ আছে তেনেকুৱা অসুবিধা আৰু খোৱা পানী নাই শৌচ লেট্ৰিন কৰিবলৈ অসুবিধা হৈছে খোৱা পানীৰ অসুবিধা হৈছে সেইবিলাক হৈ আছে আৰু এতিয়া পানী গোটেই হেৰি হৈ গৈছে নিশ্চিতভাৱে ক'বলৈ গ'লে এনেদৰে আমি পৰিৱেশ দেখুৱাইছোঁ এইসকল লোকে বিভিন্ন সমস্যাৰ সমস্যাত এওঁলোকে ভুগিছে আৰু তেওঁলোকে খাদ্যৰ অভাৱত বিশেষকৈ ভোগা বুলি আমাৰ ওচৰত অৱগত কৰিছে আৰু আমি পোনপটীয়াভাৱে সেই দৃশ্যাংশ দেখুৱাই আছোঁ এয়া হৈছে চিপাজাৰ সমষ্টিৰ অন্তৰ্গত দুনিৰ দৃশ্য ইয়াত প্ৰায় ত্ৰিছ পঁয়ত্ৰিছখন গাঁও এইদৰে বানত ডুব গৈছে আপোনাৰ ঘৰখন আৰু অফিচ চালে চকুৰোৱাকৈ সজাওক আজিয়ে আহক সকলো ধৰণৰ অত্যাধুনিক ফাৰ্ণিচাৰৰ বাবে চিটি ফাৰ্ণিচাৰ ছিক্স মাইল গুৱাহাটী আমাৰ ঠিকনা ছিক্স মাইল পাঞ্জাৱাৰী ৰোড পুৰবিতাৰীৰ সন্মুখত গুৱাহাটী আমাৰ যোগাযোগ নম্বৰ নাইন ফ'ৰ থ্ৰী ফাইভ জিৰ' ওৱান থ্ৰী নাইন ছিক্স নাইন ডল ফাইভ ছিক্স নম্বৰত এলি ভাৰত টুৱেণ্টি ফ'ৰ উদ্যোগত এটা নতুন সংগীতৰ প্ৰতিযোগিতা আয়োজন কৰা হৈছে য'ত মোৰ গানৰ প্ৰতিযোগিতা হ'ব আপোনালোকে তাত প্ৰতিযোগী হিচাপে আহিবলৈ পাৰিব আৰু মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা জনাইছোঁ আৰু অনুষ্ঠানটোৰ নাম হৈছে গানে কি আনে সকলোকে মৰম জনাইছোঁ সকলোৱে আহক ইয়াত অংশগ্ৰহণ কৰক থেংক ইউ ভেৰি মাছ লাভ